আৰু এতিয়া আমাৰ দোকান ষ্টার্ট হৈ গ'ল দোকানত মানুহ হা ষ্টার্ট হৈ গ'ল নিকো পালে খাই হৈ আছে পালে আছে আমাৰ কটনৰ ষ্টুডেন্ট কেনেকুৱা লাগিলে খাই তোমালোকৰ ভাল লাগিলে বহুত টেষ্টি হৈছে হঠাৎ আহি গ'ল আমাৰ দোকানলে প্ৰান্তে বাবা নমস্কাৰ সকলোকে কি আশা কৰিছো সকলো ভালে আছে আমাৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈকে আপোনালোক সকলোকে স্বাগতম জনাইছো যোৱাকালি যেতিয়া আমাৰ দোকানৰ অপেনিং হৈ গ'ল তো আজি আমাৰ দোকানৰ ফার্স্ট ডে মানে আজি ফার্স্ট আমি কিচেনত বস্তু বনাইছো মানে কাস্টমাৰ আহিব আজি ফার্স্ট ন পালি पाली दुकान खोलत व्यस्त हो गई गोटे बस्तुबूर रेडी कारण आज फर्स्ट डे पूरा एक्साइटेड भय लगे भल लगे खुशी मैं कि बुझी पा ना फिलिंगस एकदम मिक्स हो गई गोटे फिलिंगस तो इसे किचेन बस्तु बस्तु बना आज अलग देरी हो गल आंधार हो गल आम दुकान जीत चार तीन चार खोला हो जा आज जी फर्स्ट डे सो सब बस्तु रेडीलिया सब खी बस्तु रेडीलिया फार्ष्टर पर आज अलग टाइम हो गल तो आम इफाले किचेन सब इफाले आज फार्ष्ट डे खाना बनी से आम किचेन टाइम कावरी चराई सबे चिंसे भिडियो अक कावरी माते शुनी है सो इफाले गसत कावरी बहि नजानो कि नतुनक खोला कारण शुभेच्छा शुभेच्छा दी थको पे ठीक ना चराई माति माति सब चिंरी आसो जी फार्ष्ट डे दुकान खोला हुआ ना कि आम कास्टमर आई रखी आसे दुबार मान खुदे हल्ले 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 चिकेन पा ना चिकेनर कारण रखी आसे आम दुकान स्टार्ट हो गल दुकान मानु अं स्टार्ट हो गल इफाले सब ऊपर तो फुल तलत फुल ऊपर कैनक पाले खाई बेहान पा खाली आज फर्स्ट डे सो अलग लेट हो दिया थैंक यू लगिले खाई चिकेन पास्ता और क्लासिक मोहितो थैंक यू ऊपर रिलैक्सिंग ফালে আছে আমাৰ কটনৰ ষ্টুডেন্ট কেনেকুৱা লাগিলে খাই তোমালোকৰ ভাল লাগিলে বহুত টেষ্টি হৈছে থ্যাংক ইউ তোমালোক ঘৰ কত আমি গোলাঘাট ডিব্ৰুগড় তেনেকে লাগিলে আৰু জনি সব থ্যাংক ইউ আকৌ আহিবা দেই ঠিক আছে বাই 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 হাই কেনেকুৱা লাগিলে খাই ভাল আছিল থ্যাংক ইউ আপোনালোক অল দ্য বেষ্ট থ্যাংক ইউ আপোনালোক ওপৰত বহিছিলে কেনেকুৱা পালে ভাল ভাল আছিল দিনৰ দেখি ভিউটো সানসেট টাইমত ভাল थैंक यू आको आइबो थैंक यू सो मच थैंक यू हठात आही गोल आमार दुकानले प्रांते बाबा की खबर आपनार ভাল थैंक यू ओहा कारणे কেনেকৈ লাগিল কাফে আহি ভাল লাগিল আৰু আন্তৰিক শুভেচ্ছা জনাইছো খালি ভিডিও দেখিছিল ওপেন কৰা খালি না পুৰকে দেখিছো মই আৰু আন্তৰিক শুভেচ্ছা লাগিল আৰু আগবাঢ়ি যোৱা আৰু দিঘলি পুখৰীটো শুনিছো স্পাইৰেল পটেটো বুলি কিবা আছে হয় হয় কোনো আছে আৰু এমএম কাফে আৰু ডাঙৰ হ'ব আৰু ব্যৱসায় ক্ষেত্ৰত আৰু আগবাঢ়ি যোৱা সকলোৰে বাবে উদাহৰণ হোৱা তাকে আশীৰ্বাদ কৰিছো আৰু হবে ধন্যবাদ থ্যাংক ইউ তুমি খাই গেলো এটা খাই গেলো খাই গেলো বাই তোৰে তাপ দিব কাটি লাগে তুমি খাই গেলো তুমি খাই গেলো প্ৰবলেম কি হৈছে আৰু কেফত আমাৰো ভোক লাগিলে ন আমিও খাই চাও আমাৰ কেফেট টেষ্ট কৰাই নাই বিছে এবাৰ ফার্স্ট আমি খাইছো ফ্রাইড রাইস কেনেকুৱা লাগিছে টেস্ট কেনেকুৱা টেস্ট মজা তোমাক কেনেকুৱা লাগিছে মজা আল্টিমেট ইয়েস আল্টিমেট ভাল লাগিছে ভাল লাগিছে দুনিয়া এইফালে মাহাবি খাই আছে মানে পানী বটল দিয়া টেস্ট কৰি চাইছো আমি খাব লাগে না সবে খাই খাই গৰ শেষত বন্ধ কৰা সময়ত আমি খাই লৈছো অলপ অলপকে সবে খাই আছে